প্ৰথমতে আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ আমৰ মিঠা আচাৰৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ ৰেচিপিটো আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়াহ'লে আহকচোন আমৰ মিঠা আচাৰৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। আমৰ মিঠা আচাৰ বনাবৰ কাৰণে মই এয়া 4টা কেঁচা আম লৈছোঁ। আমকেইটা প্ৰথমতে মই অলপ সময় পানীত তিয়াই থৈছিলোঁ, তাৰপিছত ভালদৰে শুকুৱাই লৈছোঁ, আৰু এতিয়া আমৰ মই প্ৰথমতে বাকলিখিনি গুচাই ল'ম। এতিয়া আমৰ প্ৰথমতে মই এই মূৰটো কাটি ল'ম, আৰু তাৰপিছত মই ইয়াৰ বাকলিবোৰ গুচাই ল'ম। এইদৰে গোটেইকেইটা আমৰ প্ৰথমতে মই বাকলিখিনি গুচাই ল'ম, তাৰপিছত সৰু সৰু টুকুৰা কৰি ল'ম ইয়াৰ। এতিয়া আমকেইটা এইদৰে মই বাকলি গুচাই ল'লোঁ। এতিয়া মই ইয়াৰ টুকুৰা টুকুৰ কৰি ল'ম। এতিয়া আমবোৰ মই এইদৰে সৰু সৰু টুকুৰা কৰি ল'ম। এতিয়া আমখিনি এইদৰে মই সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া মই চচপেন এটাত পানী লৈছোঁ। পানীখিনি মই গৰম কৰি লৈছোঁ। এতিয়া আমখিনি মই ইয়াত দি দিম, আৰু 4 মিনিটমান সময় মই উতলিবলৈ দিম। চাৰি মিনিটমান সময় সিজাই লোৱাৰ পিছত এতিয়া আমখিনি মই পানীৰ পৰা টুকি ল'ম। এতিয়া দেখিছেনে আমখিনিৰ ৰঙো সলনি হৈ গৈছে। এতিয়া আমখিনি মই পানীৰ পৰা টুকি লৈছোঁ। আমখিনি পানীৰ পৰা টুকি লোৱাৰ পিছত এতিয়া ইয়াত মই চেনি দিম। মই এই কাপটোৱে 1/2 কাপ চেনি দিম। যিহেতু মই 4টা আম লৈছিলোঁ, সেইকাৰণে মই 1/2 কাপ ইয়াত চেনি দিম। এয়া মই চেনি দিছোঁ 1 কাপ। দুই কাপ, আৰু 1/2 কাপ দিছোঁ। মুঠতে মই 1/2 কাপ ইয়াত চেনি দিছোঁ। এতিয়া মই খুব ভালদৰে আমখিনি লৰাই ল'ম, চেনিৰ লগত মিলাই ল'ম। আৰু আধা ঘণ্টামান সময় মই এইদৰে ঢাকোন মাৰি আমখিনি থৈ দিম। আমখিনি এইদৰে মই চেনিৰ লগত খুব ভালদৰে মিলাই ল'লোঁ। এতিয়া ঢাক মাৰি মই আধা ঘণ্টামান সময় ৰাখি থ'ম। আধা ঘণ্টামান সময় চেনিৰ লগত আমখিনি মিলাই থোৱাৰ পিছত এয়া দেখিছেনে চেনিখিনি সম্পূৰ্ণৰূপে গলি গৈছে। এতিয়া মই আমখিনি এটা ষ্টীলৰ বৰ্তনত লৈ লৈছোঁ। এইদৰে এটা ষ্টীলৰ বৰ্তনত আমখিনি লৈ লোৱাৰ পিছত এতিয়া আমখিনি মই ইয়াত জুইৰ ওপৰত ৰাখিছোঁ, আৰু এতিয়া অতি কমেও মই 10 মিনিটমান সময় জুইৰ ওপৰত ৰাখিম, যেতিয়ালৈকে চেনিখিনি ডাঠ হৈ নাযায়। আমখিনিত মই অকণমান ৰং উঠিবৰ বাবে কাশ্মীৰী লাল মিৰ্চ অকণমান দি দিছোঁ। চেনিখিনি উতলি আহিছে। এতিয়া ইয়াত মই অকণমান নেমু ৰস দি দিছোঁ, যাতে ক্ৰিষ্টেলাইজ হৈ নাযায় চেনিখিনি। জুইৰ ফ্লেমটো মই কমত ৰাখি বনাইছোঁ। যেতিয়ালৈকে আমখিনি ট্ৰেন্সপাৰেণ্ট টাইপ হৈ নাযায়, তেতিয়ালৈকে মই আমখিনি এইদৰে চেনি ৰসত সিজাই থাকিম।
আমখিনি হৈছে নাই চাবৰ কাৰণে মই অকণমান চেনি পানী লৈছোঁ আৰু চেনি পানীখিনি মই এইদৰে অকণমান চাইছোঁ। এয়া দেখিছেনে এটা এটা হৈ গ'ল আৰু এতিয়া আমখিনি নমাব পৰা হৈ গৈছে। এতিয়া আমখিনি মই জুইৰ পৰা নমাই ৰাখিম। আমখিনি মই জুইৰ পৰা নমাই ৰাখিলোঁ আৰু এতিয়া মই ঠাণ্ডা হ'বলৈ দিম। এতিয়া আমখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত দেখিছেনে চেনি পানীখিনি অকণমান ডাঠ হ'ল আৰু আচাৰখিনিও দেখাত ধুনীয়া হৈ পৰিছে। আশা কৰোঁ আপোনালোকে মোৰ এই আমৰ মিঠা আচাৰ ৰেচিপিটো চাই ভাল পালে আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।